নমস্কাৰ ইউটিউব চেনেল জোনাক ষ্টাডি ইনফোলৈ মই অপূৰ্ব আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে এটা লৈ আহিছোঁ গুৰুত্বপূৰ্ণ খবৰ কাৰণ এতিয়াৰ পৰা আপুনি ঘৰত বহিয়ে আপোনাৰ আধাৰ কাৰ্ডখন আপডেট কৰিব পাৰিব অৰ্থাৎ ইয়াৰ বাবে কেইটামান নথি পত্ৰ লাগিব আৰু সেই নথি পত্ৰৰ বিষয়েও সবিশেষ আপোনালোকৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাম গতিকে ভিডিঅ'টো স্কিপ্ট কৰি শেষলৈকে চাই থাকিব আৰু যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এতিয়া আপোনালোকৰ বাবে লৈ আহিছোঁ গুৰুত্বপূৰ্ণ খবৰটো অৰ্থাৎ আধাৰ কাৰ্ড আপডেট কৰিবলৈ এতিয়া আৰু আপুনি বিশেষ কষ্ট কৰিব নালাগে এতিয়া বেংকৰ পাছবুকখনেই হ'ব আধাৰ কাৰ্ডত আপডেটৰ মূল নথি অৰ্থাৎ ইয়াৰ লগতে অন্যান্য নথি পত্ৰও আছে যদিও আপোনালোকে এতিয়া সেই পাছবুকখনেই কৰিব পাৰিব আপডেট ইয়াৰ বাবে UDIয়ে মুঠ 44 বিধ নথিক বৈধ হিচাপে গণ্য কৰে আৰু সেইদৰে ঠিকনাৰ প্ৰমাণপত্ৰ হিচাপে বেংকৰ পাছবুকখনো গ্ৰহণ কৰা হ'ব কিয়নো বেংকৰ পাছবুক গুৰুত্বপূৰ্ণ নথি হিচাপে ধৰা হৈছে আৰু বেংকৰ পাছবুকত থকা ফটোত কিন্তু বেংক কৰ্তৃপক্ষৰ চহী আৰু ষ্টাম্প থাকিব লাগিব আৰু কোনোৱে যদি নিজৰ ঘৰৰ ঠিকনা সলনি কৰিব বিচাৰে তেতিয়া বেংকৰ পাছবুকখনে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু টুইটাৰযোগে UDIয়ে জানিবলৈ দিছে যে পাছপোৰ্ট ঘৰ ভাড়াৰ নথি পাছবুক বা বেংক ষ্টেটমেণ্ট টেলিফোনৰ বিল পানীৰ বিল ভোটাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্সৰ দৰে নথিসমূহ প্ৰমাণপত্ৰ হিচাপে গ্ৰহণ কৰা হ'ব আৰু ইয়াৰ কাৰণে আপুনি প্ৰথমে uidai.gov.inত ক্লিক কৰিব লাগিব অৰ্থাৎ আপুনি গুগলত গৈ এই ৱেবছাইটটো ক্লিক কৰিব লাগিব আৰু তাৰপিছতে আপুনি যাব লাগিব আপডেট ইয়ৰ এড্ৰেছ অনলাইন আপোনালোকক আমাৰ এই স্ক্ৰীণত দেখাই দিয়া হৈছে যে কেনেকৈ যাব লাগিব আৰু দ্বিতীয়তে আপুনি যিসকলৰ নিজৰ মোবাইল নম্বৰ আছে আৰু UIDIৰ সৈতে লিংক আছে তেওঁলোকেহে এই কাম কৰিব পাৰিব অৰ্থাৎ আপোনাৰ নাম্বাৰটো মোবাইল নাম্বাৰটো লিংক থাকিব লাগিব আধাৰ কাৰ্ডখনৰ সৈতে আৰু ইয়াৰ পিছত UIDIৰ সৈতে লিংক থকা নিজৰ মোবাইল নম্বৰ দিব লাগিব আৰু তাৰপিছত আপুনি OTP লাভ কৰিব আৰু সেই OTP নিৰ্দিষ্ট স্থানত বহোৱাৰ পিছত আপোনাৰ এড্ৰেছ আপডেট কৰিবলৈ এখন চাৰ্ট আহিব আৰু তাতে আপুনি এড্ৰেছ ক্লিয়াৰ কৰি লিখি তাৰপিছত এড্ৰেছ আপডেট অপশ্যনত ক্লিক কৰিলেই আপোনাৰ এড্ৰেছটো আপোনাপুনিকৈ অৰ্থাৎ আপডেট হৈ যাব অৰ্থাৎ এইখিনি আছিল আপোনাক জনাবলগীয়া বিশেষ ভিডিঅ'ৰ কথা গতিকে শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।